চক মই কারো ইয়াতে ডাইলগৰ প্ৰতিযোগিতা কৰাত নাই এটাই মাত্ৰ মনত ৰাখিব যে বিজেপি ইউপিপিএল এজিপি ৰাইজৰ বুকুৰ মাজত আছে ৰাইজৰ বুকুৰ মাজত আছে আনকি এনেকুৱা ঘটনা হৈছে মই ধৰ্মীয় ফালৰ পৰা কি ভাল বেয়া মই নাজানো এটো পিছত দেখা হ'ব যে বুৰখা পিন্ধা খুৰিয়ে বুৰখা খুলিও মুখ হাবতী মানে ফটো উঠিছে অসমত এনেকুৱা পৰিৱেশো দুই এক জেগাত দেখা গৈছে এতিয়া ধৰ্মীয় ফালৰ পৰা কিমান অনুমতি আছে নাই মই নাজানো এটা উৎসাহৰ কথা কিন্তু মানুহে সেইটোলৈকেও আহিছে তাৰমানে আপোনালোকে চিন্তা কৰক যে এই চৰকাৰখন আৰু কাম কাজক ৰাইজে অন্তৰৰ পৰা ভাল পায় ইয়াত কোনো কৃত্ৰিমতা নাই আৰ্টিফিচিয়েল নাই সবেই মোক নিজৰ ভাই বুলি ভাবে অগ্ৰজসকলে মোক ভাই বুলি ভাবে কোনো সংকোচ নকৰে সৰুবিলাকে মামা বুলি ভাবে কোনো সংকোচ নকৰে আৰু মোৰ লগৰবিলাকে মোক বন্ধু বুলি ভাবে সাৱটি ধৰে মুখ্যমন্ত্ৰী বুলি চিন্তাই নকৰে বন্ধু।